ঘুণে ধৰিছে লখিমপুৰ চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ ভৱনত। মুকলি কৰাৰ তিনি মাহ নহওঁতেই চিকিৎসালয় ভৱনৰ চৌদিশে এতিয়া মেলিছে ফাট। 2017 চনৰ 8 এপ্ৰিলত তদানীন্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ভূমিপূজনেৰে চিকিৎসালয় মহাবিদ্যালয়খনৰ নিৰ্মাণ কাৰ্যৰ শুভাৰম্ভণি কৰিছিল আৰু চলিত বৰ্ষৰ 15 ফেব্ৰুৱাৰীত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে উদ্বোধন কৰিছিল লখিমপুৰ চিকিৎসা বিজ্ঞান মহাবিদ্যালয় হাস্পতাল। মুখ্যমন্ত্ৰীয়ে উদ্বোধন কৰাৰ তিনি মাহ নহওঁতেই এতিয়া চিৰাল ফাট দিছে চিকিৎসা বিজ্ঞান মহাবিদ্যালয় হাস্পতালখনৰ বিভিন্ন ভৱনসমূহত। যিফালেই চকু দিয়ে ভৱনসমূহত দেখিব ফাট। প্ৰশাসনিক ভৱনেই হওক অথবা অন্যান্য বিভাগীয় চিকিৎসাৰ ভৱনেই হওক, সকলোতে এতিয়া ফাট মেলিছে। গৌতম কনষ্ট্ৰাকশ্যন প্ৰাইভেট লিমিটেডে নিৰ্মাণ কৰিছিল লখিমপুৰ চিকিৎসা বিজ্ঞান মহাবিদ্যালয় হাস্পতালখনৰ ভৱন। 500 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছিল, কিন্তু মুকলি কৰাৰ তিনি মাহ নহওঁতেই উত্তৰ অসমবাসীলৈ আশাৰ বতৰা কঢ়িয়াই অনা চিকিৎসালয় মহাবিদ্যালয়খনৰ ভৱনসমূহত ফাট মেলাৰ পিছত এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। এই মেডিকেল কলেজখনক লৈ চৰকাৰে বিগত সময়বিলাকত বিৰাট এক ব্যাপকভাৱে ঢোল বজাই প্ৰচাৰ কৰা দেখা পোৱা গৈছিলে, কিন্তু আজি লখিমপুৰবাসী ৰাইজে এটা কথা সন্দেহ কৰিছে যে চৰকাৰখন আজি এবছৰ হৈছে, এবছৰতে এখন মেডিকেল কলেজত ইমান ডাঙৰ ডাঙৰ বৃহৎ বৃহৎ ফাট ওলাইছে, কিন্তু 5 বছৰতে মেডিকেল কলেজখন খাৰা হৈ থাকিব নহয় মানুহৰ সন্দেহ হৈ পৰিছে। আমি অসম জাতীয়তা পাৰ্টি যুৱ পৰিষদে লখিমপুৰ জিলা উপায়ুক্ত, অসম মুখ্যমন্ত্ৰী, ইয়াত থকা যিসকল চৰকাৰী বিষয়াসকল আছে তেখেতলোকক এক তদন্ত ঘোষণা কৰিবলৈ আমি অনুৰোধ জনাইছোঁ। গৌতম কনষ্ট্ৰাকশ্যন প্ৰাইভেট লিমিটেড নামৰ নিৰ্মাণ প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে নিম্ন মানদণ্ডৰ কামৰ অভিযোগ স্থানীয় লোকৰ। উল্লেখ্য, চিকিৎসালয় ভৱনৰ নিৰ্মাণৰ চোৱাচিতাৰ দায়িত্বত আছিল লখিমপুৰস্থ লোক নিৰ্মাণ বিভাগৰ কাৰ্যবাহী অভিযন্তা। ইয়াৰ পিছতো কেনেদৰে নিম্ন মানদণ্ডৰ সামগ্ৰীৰে নিৰ্মাণ কাৰ্য চলালে তাক লৈও প্ৰশ্ন উত্থাপিত হৈছে। লখিমপুৰৰ পৰা কৰুণা কৃষ্ণনাথ, DY365।